नमस्कार बंधुसकल বজ্ৰকণ্ঠ ইউটিউব চেনেলটিলৈ সকলোকে স্বাগত জনাইছোঁ। বন্ধুসকল আজি 26 ছেপ্টেম্বৰ হৈছে গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ 269তম অৰ্থাৎ অধিবৰ্ষত 270তম দিন। বছৰ শেষ হ'বলৈ 96 দিন বাকী থাকে। বন্ধুসকল আজিৰ দিনটোত উল্লেখযোগ্য ঘটনাসমূহ এই ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিবলৈ লৈছোঁ, গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। 1820 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰৰ জন্ম হয়। 1932 চনৰ আজিৰ দিনটোতে ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ জন্ম হৈছিল। আৰু 1979 চনৰ আজিৰ দিনটোতে চৌধুৰী চৰণ সিঙক সভাপতি আৰু ৰাজ নাৰায়ণক কাৰ্যকৰী সভাপতিৰূপে লৈ নতুন ৰাজনৈতিক দল লোকদল গঠন কৰা হয়। 1942 চনৰ আজিৰ দিনটোতে দেশৰ বিজ্ঞান গৱেষণাৰ উন্নতি সাধন, পৰামৰ্শ তথা সংযোগ ৰক্ষাৰ বাবে ভাৰত চৰকাৰৰ বাণিজ্য মন্ত্ৰালয়ৰ বৈজ্ঞানিক আৰু ঔদ্যোগিক গৱেষণা পৰিষদ গঠন কৰা হয়। 1580 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে ইংৰাজ নৌ অভিযাত্ৰী ফ্ৰান্সিছ ড্ৰেকে পৃথিৱী পৰিক্ৰমা সম্পূৰ্ণ কৰে। 1888 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে আমেৰিকান কবি, সমালোচক, নাট্যকাৰ টি এছ ইলিয়টৰ জন্ম হয়। 1977 চনৰ আজিৰ দিনটোতে আন্তৰ্জাতিক খ্যাতিসম্পন্ন নৃত্যশিল্পী উদয় শংকৰৰ মৃত্যু হয়। 1981 চনৰ আজিৰ দিনটোতে পেচাদাৰী মহিলা টেনিছ খেলুৱৈ ছেৰেনা উইলিয়ামছৰ জন্ম হয়। 1989 চনৰ আজিৰ দিনটোতে খ্যাতনামা কণ্ঠশিল্পী তথা সুৰকাৰ হেমন্ত কুমাৰ মুখাৰ্জীৰ 69 বছৰ বয়সত মৃত্যু হয়। 1891 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে আন্তৰ্জাতিক খ্যাতিসম্পন্ন বেহেলাবাদক চাৰ্লছ মুংকৰৰ জন্ম হয়। আৰু 1990 চনৰ আজিৰ দিনটোতে প্ৰখ্যাত সাহিত্যিক আলবেয়াৰ মুৰাভিয়াৰ মৃত্যু হয়। টু ৱমেন তেওঁৰ প্ৰসিদ্ধ ৰচনা।